মহানগৰী চিলনিচুৰৰ সন্ত্ৰাস অব্যাহত আছে আৰু তাৰে মাজতে আজি চিলনিচুৰৰ টাৰ্গেট হৈ পৰিল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা মমিতা বৰা আৰু মূলক মমিতা বৰা উপস্থিত আছে তেওঁৰ সৈতে কথা পাতিম বাইদেউ কি হৈছিল আচলতে কিমান সময়ত ঘটনাটো সংঘটিত হৈছিল ক'ত হৈছিল মই ৰাতিপুৱা 5:21ত মোৰ মানে এটা এপ আছে যিটো বস্তুৱে মোক ৰেকৰ্ডিং কৰে 5:21ত মই ঘৰৰ পৰা ওলাইছো ওলাই মই আজি মই বেছি দূৰ ৰানিং কৰা নাই প্ৰথমে নাযাওঁ বুলিয়ে ভাবিছিলোঁ তাৰপিছত ওলাই গ'লোঁ 2.27 কিলোমিটাৰ্ছ মই ৰানিং কৰি আইকন একাডেমিছৰ পৰা ৰিটাৰ্ণ হৈছোঁ ৰিটাৰ্ণ হৈ মই 12 নম্বৰেৰে সোমাইছোঁ তেতিয়া মই বাইক দুখন দেখিছোঁ ল'ৰা দুটা থিয় হৈ আছে ফোনতো কথা পতা নিচিনাকৈ আছে চিনাকি মানুহক মাত চাত দি মই আহিছোঁ আহি মই আমাৰ ঘৰৰ যিটো টাৰ্ণিং লয় সেই টাৰ্ণিংটোতো আকৌ গৈ পেলাই বাইকখন ৰৈ আছে তেতিয়াও মই ইমান হেৰি কৰা নাই মানে ভবা নাই চোৰ বুলি কাপোৰ কানি ভাল পিন্ধি আছে যেই মই ঘৰৰ গেটখন খুলিছোঁ তেতিয়াই মোৰ পিছফালৰ পৰা চেইনডাল টানিছে টানোতে মই পিছৰ যিটো ল'ৰাই টানিছে বাইকৰ পৰা নামি আহিছে তাক মই বহুত মাৰিলোঁ কিন্তু মই তাক পেলাই দিব নোৱাৰিলোঁ আৰু সি পৰি যোৱাৰ আগে আগে সি মোক পিছফালৰ ল'ৰাটো তেতিয়া সি মোক এটা ৰিভলভাৰ মোৰ গাত লগাই দিলে আৰু যিমান য'ত ওচৰৰ মানুহে চিঞৰ বাখৰ কৰিছিলে চবেই চব মনে মনে হৈ গ'ল যেতিয়াই গান দেখুৱাই দিলে আৰু গানটো মোৰ বুকুত লগাই দিলে লগাই মোক ঠেলা মাৰি দিওঁতে মই পৰি গ'লোঁ পৰি মোৰ বহুতখিনি ইঞ্জুৰি হ'ল আৰু সিহঁতি চিধা চিধি বাইকত উঠি পলাই গুচি গৈছে আৰু ইয়াৰ আগে পিছেও তেনেধৰণৰ ঘটনা হৈছে চাগে আৰু হৈ থাকে ঘটনা হৈ থাকে ইমান মন দিয়া নাযায় কিন্তু চেইনডাল যথেষ্ট চুটি আছিলে ডিঙিত লাগি থকা চেইন সেইকাৰণে সি বাইকৰ পৰা নামি আহিছে বাইকৰ পৰা হাত মেলা নাই বাইকৰ পৰা নামি আহি সি চেইনডাল লৈছে এডাল চেইন পটককৈ মানে দূৰৰ পৰা হাতেৰে ল'ব নোৱাৰে কাৰণ এডাল একদম ডিঙিত লাগি থকা চেইন হয় আৰু টানি দিছে টানি চিঙিছে চিঙি সি পলাব যাওঁতে মই বহুত মাৰিছোঁ তাক কিন্তু মই তাক পেলাব নোৱাৰিলোঁ মই পেলাই দিব পৰাহেঁতেন সি উঠিব নোৱাৰিলে হয় চিচিটিভিত এতিয়া এই দৃশ্য কিবা আপোনালোকে চিচিটিভি যিটো মোৰে চিচিটিভি কেমেৰা আছে কিন্তু আমাৰ গেটখন আকৌ ফুল কাভাৰেজ আছে কাৰণে মানে কেমেৰাই বাহিৰখিনি ধৰিব পৰা নাই এনেই হতাহতিটো অকণমান ধৰা পৰিছে কিন্তু হেলমেট পিন্ধি আছে হেলমেট পিন্ধি থাকিলেতো মানুহৰ চেহেৰাও গম নাপায় কি বাইক লৈ আহিছিলে একদম মন কৰা নাই বাইকৰ নাম্বাৰ বাইক ইমান ঘটনা ঘপককৈ ঘটিছে যে মই এইবিলাক একোৱেই চোৱা নাই ফলো কৰি আছিলে নেকি আপোনাৰ আগৰ পৰা যিহেতু আপুনি মানে আগৰ পৰাটো ফলো কৰা কথা মই নাজানো মই এইডাল চেইন 2009 চনৰ পৰা পিন্ধি আছো আজিলৈকেতো মোৰ লগত তেনেকুৱা একো ঘটা নাই বহুত জেগাত ঘূৰো গতিকে আজি ৰাতিপুৱা মই যেতিয়া ৰানিং কৰিছোঁ এটা বস্তু মই নটিচ কৰিছোঁ ইপাৰে পৰা ল'ৰা এটাই মোক খুব চাইছে তাৰপাছত মই যেতিয়া আইকন একাডেমিছৰ পৰা টাৰ্ণিং লৈছোঁ সেই ল'ৰাটো আকৌ ঘূৰি গৈ পেলাই সিটো ছাইডৰ পৰা চাইছে মষ্ট প্ৰবেবলি সিয়ে ইনফৰ্মাৰ হয় গৈ এইকেইটা ল'ৰাক ইনফৰ্ম কৰিছে সিহঁতি সেইখিনিতে 12 নম্বৰ ওচৰত ৰৈ আছে যে মই সেইখিনি যাম নে নাযাম প্ৰথমে ওলাই গুচি গৈছিলে যেই মই 12 নম্বৰত সোমালোঁ তেতিয়া সিহঁতে বাইক লৈ ৰিটাৰ্ণ হৈ আহিছে গতিকে ইনফৰ্মাৰ আছে সিহঁতৰ কি ক'ব বিচাৰিব প্ৰশাসনে বিভিন্ন ব্যৱস্থা লৈছে কিন্তু এতিয়াও ক'ৰবাত বিফল হৈছে স্মাৰ্ট চিটিৰ কথা আৰক্ষীৰ কথা কোৱা হয় পেট্ৰলিং নাথাকে তাৰ ফলত এটা পিছত আনটো যদি চাব যায় মহানগৰী য'তে ত'তে এনেধৰণৰ ঘটনা সংঘটিত হৈছে কি আহ্বান জনাব মই বেচিকেলি ফিল কৰোঁ যে আমাৰ যিখিনি নিবনুৱা ল'ৰা ছোৱালী সেইখিনিক পইচা বা ড্ৰাগছৰ কাৰণে পইচা লগা হৈছে গতিকে এতিয়াতো গভৰ্ণমেণ্টে ট্ৰাইও কৰিছে যে চাকৰি দিব কিন্তু চবেইতো চাকৰিত ইণ্টাৰেষ্ট নলয় আৰু পুলিচৰ ক্ষেত্ৰত তেওঁলোকে এতিয়া ইনভেষ্টিগেশ্যন কৰক মোক মেডিকেলৰ কাৰণে মাতিছে যিহেতু মোৰ বহুতখিনি ইঞ্জুৰি হৈছে আৰু তাৰ পাছত দেখা যাব কি হয় ৰিকভাৰী কৰিব পাৰে নে নোৱাৰে চেইনডাল আজি সুগীতা আছিলে আপোনাক কি মানে আপোনাক এটেক কৰিছিলে নেকি এটেক কৰিছে গানেৰে গান পইণ্টত কৰিছে ন গানটো মানে 0.3mm ৰিভলভাৰ বা এনেকুৱা ধৰণৰ গান নহয় এইটো মষ্ট প্ৰবেবলি আমাৰ অসমতো নবনে এইটো বিহাৰত বনে আৰু এইটো দেচি কাঠা বুলি কয় যিটো লোহাৰে বনায় লোকেল হেণ্ড লোকেল মেড আৰু পিছৰ ল'ৰাটো মই জনাত সি অসমীয়া ল'ৰা নহয় কিন্তু ফ্ৰণ্টৰ ল'ৰাটো অসমীয়া ল'ৰা হয় মোবাইল নাই চেষ্টা কৰিছিলে নেকি নাই মোবাইল নাই অকল চেইন মোবাইলটো মোৰ পৰিয়ে গৈছে মাটিত আৰু ব্লুটুথ ডিভাইচো পৰি গৈছে সেইবিলাকত নাই সিহঁতক তেতিয়া পলাব লাগে চেইনডাল হাতত আছে মই চেইনডাল ল'বলৈ বহুত চেষ্টা কৰিছিলোঁ কিন্তু চেইনডালটো নাপালোঁ তাক মই পেলাবও নোৱাৰিলোঁ আল্টিমেটলি মই পৰি গ'লোঁ কিমান সময় ঘটনা এইটো 5:50
ধন্যবাদ জ্ঞাপন কৰিছো। এয়া আছিল অধিবক্তাগৰাকী। আৰু মই ক'ব বিচাৰিম যে মহানগৰীত এনেধৰণৰ ঘটনা প্ৰায়ে সংঘটিত হৈছে, কিন্তু আৰক্ষী যিভাৱে ভূমিকা ল'ব লাগে কিন্তু এনেধৰণৰ ভূমিকা লোৱা নাই, যাৰ ফলতেই চেঞ্চুৰৰ ঘটনা বা চেঞ্চুৰী ঘটনা, পিষ্টল লখোৱা চেঞ্চুৰী ঘটনা এনেধৰণৰ সংঘটিত হৈছে। কিন্তু এই ক্ষেত্ৰত আৰক্ষী প্ৰশাসনে ব্যৱস্থা ল'ব লাগে, পেট্ৰলিঙৰ ব্যৱস্থা কৰিব লাগে পুৱাৰ ভাগৰ পৰা, ৰাতিপুৱা পুৱাৰ ভাগলৈকে, তেতিয়াহে এই চুৰিসমূহ কাৰায়ুক্ত কৰিবলৈ সক্ষম হ'ব। কিন্তু নহ'লে নতুবা এটাৰ পিছত আন এটা এনেধৰণৰ ঘটনা সংঘটিত হৈ থাকিব গুৱাহাটী মহানগৰীত।